কোটালকুছি আনন্দপুৰত দ্বিতীয় বাৰ্ষিক শ্ৰী শ্ৰী বাৰগোপাল গৰখীয়া উৎসৱ উদযাপন। ধৰ্মীয় শোভাযাত্ৰাই মোহিত কৰিলে কোটালকুছি অঞ্চলৰ ৰাইজক। নলবাৰী জিলাৰ বৰভাগ ৰাজচক্ৰৰ অন্তৰ্গত কোটালকুছি আনন্দপুৰ গোপাল মন্দিৰ প্ৰাংগণত আজি এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে দ্বিতীয় বাৰ্ষিক শ্ৰী শ্ৰী বাৰগোপাল গৰখীয়া উৎসৱ উদযাপন কৰা হৈছে। ৰাতিপুৱা ধৰ্মীয় পতাকা উত্তোলন, আমন্ত্ৰিত বিশিষ্ট ব্যক্তিসকলৰ দ্বাৰা বন্তি প্ৰজ্বলন, স্মৃতি তৰ্পণ, বৃক্ষৰোপণৰ পিছত গৰখীয়া সেৱাৰ লগতে উৎসৱৰ লগত সংগতি ৰাখি উলিওৱা ধৰ্মীয় শোভাযাত্ৰাই কোটালকুছি অঞ্চলৰ ৰাইজক মোহিত কৰা পৰিলক্ষিত হয়। উল্লেখযোগ্য, দিনৰ ভাগত আয়তীৰ লগতে সন্ধিয়া জনপ্ৰিয় নাগাৰা নামৰ পাঠিকা কৰিশ্মা নাথে নাগাৰা নাম পৰিৱেশন কৰিব বুলি সম্পাদক ৰূপম মেধিৰ লগতে দ্বিতীয় বাৰ্ষিক শ্ৰী শ্ৰী বাৰগোপাল গৰখীয়া উৎসৱ উদযাপন সমিতিয়ে জানিবলৈ দিয়ে। আমাৰ যিটো সনাতন ধৰ্ম, যাৰ নেকি আদিও নাই অন্তও নাই, এই সনাতন ধৰ্মাৱলম্বী লোক আমি। আৰু আমাৰ এই অনুষ্ঠানটো প্ৰায় 100 বছৰ আগৰ পৰা চলি আছে। আৰু এই অনুষ্ঠানটোত বৰভাগৰ এটা ঐতিহ্যমণ্ডিত অনুষ্ঠান, আৰু এই অনুষ্ঠানটোৰ জৰিয়তে বহুতেই উপকৃত হৈছে। আমাৰ এটা ধাৰণা আছে যে আমি এই গৰখীয়া থানত গোপাল মন্দিৰত যদি আমি যদি কিবা এটা মানস কৰোঁ নহয়, সেই মানস কৰা মতে আমি ফল পাম। শংকৰ কলিতাৰ ৰিপৰ্ট, DA365।